ছাত্ৰবৃত্তিৰ নামত ৰাজ্যত ভয়ংকৰ দুৰ্নীতি। দৰিদ্ৰ মেধাৱীৰ ছাত্ৰ ছাত্ৰীৰ ছাত্ৰবৃত্তিৰ ধন সৰকাইছে দালালে। নিমাত আৰক্ষী, নিমাত প্ৰশাসন কাৰ্যপথ সোমাইছে কণ কণ দৰিদ্ৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধন। ছাত্ৰ ছাত্ৰীৰ অজ্ঞাতে বেংক একাউণ্টৰ পৰা বিদ্যালয় প্ৰধান আৰু বেংক কৰ্মচাৰীৰ সহযোগত লাখ লাখ টকা উঠাই নিছে দালাল চক্ৰই। চমৰীয়া শিক্ষাখণ্ডৰ অধীনস্থ সোণতলী পুৰাণ গাঁও এম ই মাদ্ৰাছাত সংঘটিত হৈছে ভয়ংকৰ দুৰ্নীতিৰ ঘটনা। স্বাভাৱিকতে প্ৰশ্ন হৈছে, কেনেকৈ ছাত্ৰ ছাত্ৰীৰ বেংকৰ পৰা ধন উঠাই নিছে দালালে? তোমালোকৰ বিদ্যালয়ৰ 72 জন হৈছে, গোটেইখিনি দালাল আৰু সেই প্ৰধান শিক্ষকে উঠাই লৈছে ন? এতিয়া মন কৰক এই যুৱকজনলৈ। এই যুৱকজন হৈছে নাভেদ আলী। এই যুৱকজনৰ ঘৰ হৈছে সোণতলী টাংৰামাৰীত। এই যুৱকজনে সোণতলী স্থিত পুৰাণ গাঁও এম ই মাদ্ৰাছাৰ 105 ছাত্ৰ ছাত্ৰীৰ 2018-19 বৰ্ষৰ সংখ্যালঘু ছাত্ৰবৃত্তিৰ বাবে আবেদন কৰি দিছিল। বিনিময়ত প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ পৰা সংগ্ৰহ কৰিছিল 300 টকাকৈ। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলক সোণতলী স্থিত বৰোদা বেংকৰ CSP শাখাত একাউণ্টো খুলি দিছিল যুৱকজনে। বিদ্যালয়খনৰ 105 আবেদনকাৰীৰ 73 ছাত্ৰ ছাত্ৰীৰ নামত চেংচন হৈছিল ছাত্ৰবৃত্তিৰ ধন। আৰু চেংচন অনুসৰি 73 ছাত্ৰ ছাত্ৰীৰ বৰোদা বেংকৰ একাউণ্টত সোমাইছিল সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধন। পিছে ছাত্ৰ ছাত্ৰীয়ে নেপালে ছাত্ৰবৃত্তিৰ এটকাও ধন, পালে কেৱল বেংক একাউণ্টৰ পৰা উঠাই নিয়া মোবাইল মেছেজে। আৰু তাৰ পাছতেই পোহৰলৈ আহিল সমগ্ৰ ঘটনা। লগে লগে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ মাজত সৃষ্টি হয় সোৱাদোৱা পৰিৱেশৰ। ঘটনাৰ খবৰ পাই বিদ্যালয়ত উপস্থিত হ'ল সোণতলী আৰক্ষী। আৰক্ষীয়ে বিদ্যালয়খনৰ প্ৰধান শিক্ষকক সোধা পোছা কৰাৰ লগতে প্ৰধান শিক্ষকৰ হাতৰ পৰা জব্দ কৰে ছাত্ৰ ছাত্ৰীৰ নামত বৰোদা বেংকৰ 39 ATM কাৰ্ড। এই সমগ্ৰ ঘটনাটো বিদ্যালয়খনৰ প্ৰধান শিক্ষক ফটিক আলী, সোণতলীস্থিত বৰোদা বেংকৰ CSPৰ স্বত্বাধিকাৰী আশ্ৰফ আলী, আমিনুল ইছলাম আৰু দালাল আবেদ আলীয়ে সংঘটিত কৰা বুলি ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলে অভিযোগ উত্থাপন কৰিছে। পুৰাণগাঁও আঞ্চলিক এম ই মাদ্ৰাছাৰ ছাত্ৰ ছাত্ৰীসকলৰ নামত যোনটো সংখ্যালঘু উন্নয়ন বোৰ্ডৰ তৰফৰ পৰা এককালীন তেওঁলোকক স্কলাৰশ্বিপ প্ৰদান কৰা হয়, ছাত্ৰবৃত্তি প্ৰদান কৰা হয়। সেই ছাত্ৰবৃত্তিৰ নামত একাংশ দালাল আৰু একাংশ ধুৰন্ধৰ মানে কোচ চৰিত্ৰৰ ব্যক্তিয়ে বিদ্যালয়খনৰ প্ৰধান শিক্ষকৰ সহযোগত তথা বিদ্যালয়খনৰ পূৰ্ণ সহযোগিতা তেওঁলোকৰ ডাইছ কোৰ্টসহ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা 300 তেওঁলোকে গ্ৰহণ কৰে। কিন্তু ইয়াৰ আঁৰত নিতান্ত এটা ৰহস্য আৰু এটা মানে দুষ্কৃতি চক্ৰ এটা সোমাই আছে বুলি মোৰ সন্দেহ। আৰু এই সমস্ত ঘটনাটো তদন্তৰ জৰিয়তে আইনৰ আওতালৈ আনিব লাগে। এতিয়া প্ৰশ্ন হয়, স্থানীয় ছাত্ৰ ছাত্ৰীৰ অজ্ঞাতে কেনেকৈ বেংক একাউণ্টৰ পৰা দালালে উঠাই দিলে ছাত্ৰবৃত্তিৰ ধন? ব্যুৰ' ৰিপৰ্ট, টাইম 8।